এয়া হৈছে আমাৰ অসম। আহিব লাগে, আমাৰ অসমৰ টুৰিজিমটো অলপ ডেভেলপ হ'ব লাগে। এতিয়া আমি গৈ আছোঁ ৰাফটিঙৰ কাৰণে। তো আমাৰ লগত আছে ভাইটি। হাই ভাইটি। দাদা কিমান দূৰ হ'ব ইয়াৰ পৰা আমি যাব? পইণ্টটো হ'ব তাৰপৰা টোটেলি আমাৰ এণ্ড পইণ্টলৈকে হ'ব আপোনাৰ টোটেলি 18 কিলোমিটাৰ এইটো ৰাফটিং। কিমান দেৰি লাগিব ৰাফটিং কৰোঁতে আপোনাৰ? আপোনাৰ 2 ঘণ্টাটো লাগিব। গৈ আছোঁ আমি ৰিভাৰ ৰাফটিং কৰি, মজা লাগিব। ৰাতিপুৱা আহিলোঁ, আহি পিনে ট্ৰেকিং কৰিলোঁ, 5 কিলোমিটাৰ ট্ৰেকিং কৰিলোঁ। ভাল লাগিলে, ভাগৰ লাগিছে, ভাগৰ লাগিলে নহ'ব, মেইন এক্টিভিটি ৰেষ্ট হয়। Okay guys, we are set, ready. So booting আৰম্ভ হৈ গ'ল। Horia, first time? Yes. Yes, first time. Me also first time. Yes. Yes, me too. For the first time. First time, yes. Horia, ultimate experience. Oh my god. ঢৌ চক নাহি তো চক, ঢৌটো হৈ আগত আছে চক, কেনেকুৱা হ'ব চক? Ultimate, next level experience. জিয়া ভৰলি আছোঁ এতিয়া আমাৰ। সেয়া হৈছে নামেৰি নেশ্যনেল পাৰ্ক। আগত চক চাউণ্ড শুনক। এয়াই হৈছে আমাৰ অসম, ইনক্ৰেডিবল ইণ্ডিয়া। আপোনালোকে অসমতে বহুত বস্তু চাব আছে, আহিব চাবলৈ। ছাৰ এক্সপিৰিয়েঞ্চ? ফুল এক্সপিৰিয়েঞ্চ? মাইন্ড ব্লোয়িং এক্সপিৰিয়েঞ্চ। Very much excited. খুব বেছি excited. এতিয়া সব ভালে ভালে হৈ যাওক। চাকৈ চকোৱা বুলি কওঁ আমি। ইংলিছত আপোনাৰ ৰুচেল ডাক বুলি কওঁ এইটো। এইটো মাইকেন জাক। সেইটো বেলেগ হৈছে। মাইকেন জাক। নামেৰিত প্ৰায়ভাগ মানুহখিনি আহে আমাৰ বাৰ্ডিঙৰ কাৰণে, বাৰ্ডিং কৰিব কাৰণে আহে। আপোনাৰ ট্ৰেকিং, ব'টিং 2 মাহমান হ'ল। আচ্ছা, আমাৰ মানে পানীটো অকণ লেতেৰা হৈ আছে। নহ'লে পানী পূৰা চাফা থাকে ন? আমাৰ প্ৰব্লেম হৈছে কিবা পাহাৰ, কিছুমানে কৈছে পাহাৰ China. কিছুমানে কৈছে আপোনাৰ এইটো হেৰি নেটপুৰ আপোনাৰ পানী বুলি কৈছে। আচ্ছা আচ্ছা। ডেমৰ পানী হ'লেও মানে পানীটো এনেকৈ মানে চাফা আছিলে মানে। আল্টিমেট। তাকে মই আজি দেখিলে পানীটো খাওঁ খাওঁ লাগি যাব একদম। ইমান ফিল্টাৰ হ'বই লাগে, actually হ'ব লাগে। এইটো ইমান ধুনীয়া। অলপমান এতিয়া অলপমান just নামি আহিছে। এতিয়া অলপমান চফা লগা নাই ন? চাফা হৈছে, ধেৰ চাফা হৈছে। নহ'লে এনে একদম বগা আছিলে। পুৰা বগা আছে। মাছ মৰিছিলে যে নিউজত পোৱা নাছিলে। ইয়াত এইটোতে মৰিছিলে। আচ্ছা। এই ওপৰৰ কিবা ড্যাম কনষ্ট্ৰাকচন। ডেমৰ either China dam construction, large scale হয় না? So sound শুনক না আপনি আগত, বাপৰে বাপ। Frigid. Yes. লেতেৰা হ'লে চৰাই কম আহিব। চৰাই কম আহিব। মানে সিহঁতে আহাৰবোৰ দেখি নাপায়। নাপায়। ইয়াত মাছ আছে না পুৰা? মাছ বহুত ডাঙৰ মাছ আছে। বহুত আছে ন? আৰু ইয়াৰ মাছ বিৰাট মহাশিৰ নে বহুত কি? টেষ্টি ইয়াৰ মাছ খাবলৈ। বহুত টেষ্টি ন? বিৰাট মিঠা একদম। আপুনি খাই ন? ডাইৰেক্ট মানে অপেনলি আহিব নোৱাৰে ন? ডাইৰেক্ট গুলি। ডাইৰেক্ট গুলি মাৰি দিব। চিচি কেমেৰা আছে? থাকিবই লাগে। অহ' কোনো জীৱ-জন্তু মানে চব উঠি থাকিব। আচ্ছা। আপুনি যদি কিবা এটা মাৰে লগালগ আপোনাৰ ফাইন? লগালগ উঠি থাকিব। ফাইন মানে আপোনাৰ জেলে হৈ যাব? জেল আৰু জেল লাগিব। আচ্ছা। নেশ্যনেল পাৰ্কত নেশ্যনেল পাৰ্কত এইটো ষ্ট্ৰিক্ট, ভেৰি ষ্ট্ৰিক্ট। হ'ব লাগে। হ'ব লাগে। ইট শুড বি। এনেই কমি গৈছে মানে। দেখিছে, এইটো ফৰেষ্টৰ কেম্প হয়তো। এইটো 5 কিলোমিটাৰ দূৰে এটা কেম্প দেখিব আপোনালোকে। এনিমেলবোৰক ছেভ কৰি ৰাখিছে। চ' আমি আকৌ এটা ধুনীয়া ডাঙৰ এটা হৈ গৈছোঁ। আমি এতিয়া চাব কি বঢ়িয়া হ'ব চাব। ভাইটি ভয় লাগিছে নেকি কোৱা? না। এক্সাইটেড? য়েছ, ভেৰি গুড। ইয়াত নোৱাৰিবা আপোনালোকে সাঁতুৰিবলৈ। মজা লাগিছে এক্সপিৰিয়েঞ্চ। অ' মাই গড, আল্টিমেট এক্সপিৰিয়েঞ্চ। আপোনালোকে আহিব, নামেৰি নেশ্যনেল পাৰ্কত আহিব, ট্ৰেকিং কৰিব। এটা প্লেচ হয় মানে এইটো পুৰা টুৰিজমত ডিপেণ্ডেণ্ট মানে আপুনি আহিলে মানে এই প্লেচৰ ফাণ্ডিং হ'ব। আহিব লাগে, আমাৰ অসমৰ টুৰিজিমটো অলপ ডেভেলপ হ'ব লাগে। বাহিৰত যাব কি জেগা, আমাৰ অসমত ইমান ভাল জেগা আছে ন? পলিউশ্যন ফ্ৰী, আৰু ভাল কি কি লাগে, ইমান দূৰত যাব দৰকাৰেই নাই, ইমান ধুনীয়া জেগা আছে। আপোনালোকে আহিব, মানে আমাৰ অসমৰ টুৰিজিমটো অলপ আৰু ডেভেলপ হ'ব। আপোনাক মই ৰিকুৱেষ্ট কৰিছোঁ, আহিব নামেৰি নেশ্যনেল পাৰ্ক আৰু ইয়াতে ৰিভাৰ ৰেফটিং কৰিব আৰু ট্ৰেকিং কৰিব। আল্টিমেট এক্সপিৰিয়েঞ্চ পাব আপোনালোকে।
ও মাতপুৰি পৰা এইটো বেছি ডাঙৰ হ'ল बहुत बड़ा है। डर के आगे जीत है। डर के आगे जीत है yes I'm ready প্লাষ্টিকত পেলাব নিদিয়ে ন প্লাষ্টিক পেলাব নিদিয়ে মানে যিকোনো বস্তুৱে পেলাব নিদিয়ে পুৰা মানে পুৰা ক্লিয়াৰ থাকিব লাগিব ন আচ্ছা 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 বৰ্ডতে পেলাব যি বস্তু খায় বৰ্ডতে পেলাব বৰ্ড পেলাব লাগিব হয় হয় মানে আপুনি কেতিয়াবা যি আহে প্লাষ্টিকৰ পেকেট চিপছৰ পেকেট ইয়াত নেপেলাব পানী নেপেলাব ডাষ্টবিন আছে ইয়াত থ'ব পাৰিব ইয়াত দেখিছে এইবোৰ আছে সেইবোৰ পেলাব পাৰিব কিন্তু আপোনাকে পানীত পেলাই নিদিব পানীত পেলাই মাছ চাছ আছে ইয়াত বহুত বস্তু আছে ন এনিমেল আছে বৰ দিগদাৰ হৈ যায় তোমাৰ এক্সপিৰিয়েঞ্চ একদম আল্টিমেট এক্সপিৰিয়েঞ্চ ফুল এনজয়মেণ্ট আৰু ভাল লাগিছে নামেৰিতে আহি মজা লাগিছে আৰু আকৌ আহিম নেক্সট টাইম চিয়'ৰ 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 আমি এনেকৈ প্লেনিং কৰি দুই পাৰ্টিয়ে এনেকৈ মিলাই আহি যাম বিৰাট ভাল লাগিছে নহয় এইটো মাটি হয় মাটি হয় চব পানীয়ে কৰিছে নেকি ন পানীয়ে গৈছে বাপৰে বা একদম প্লাষ্টাৰ কাৰণে সমান হৈ আছে চব আমি ওচৰত যাব নোৱাৰোঁ ফাইনেলি আমি আহি পাই গ'লো ডেষ্টিনেশ্যন বুটতে গৈছিলোঁ আমি 4 কিলোমিটাৰ মান পৰা আহিলোঁ আহি মেলি আকৌ আহি ইয়াত ডেষ্টিনেশ্যন পাই গ'লোহি ৰাফটিং কৰিলোঁ ৰিভাৰ ৰাফটিং কৰিলোঁ মজা লাগিলে এটা নিউ এক্সপিৰিয়েঞ্চ পালোঁ আমাৰ লগত আছিলে বাইদেউহঁত আছিলে ত' বাইদেউ কেনেকুৱা লাগিলে ৰাফটিং কৰি পিনে খুব ভাল লাগিছে ফিলিংছটো এক্সপ্ৰেছ কৰিব নোৱাৰি আপোনালোকে আহক নিজে ফিল কৰক একদম বঢ়িয়া superb mind blowing and we'll definitely come back again ইয়া আমি আকৌ আহিম আকৌ আহিম আমি চিয়'ৰ আহিম নিশ্চয় আহিম বহুত ভাল লাগিলে আহি পিনে বহুত ভাল লাগিলে ভাইটি তুমি কি কৰিছা পাথৰ কালেক্ট কৰিছা ভাইটিয়ে পাথৰ কালেক্ট কৰিছে দাদা থেংক ইউ ছ' মাছ দাদা ধুনীয়াকৈ আমাক ধুনীয়াকৈ একদম ছেফলি লৈ আহিলে দাদা থেংক ইউ ছ' মাছ বহুত ধুনীয়াকৈ আপুনি ৰাফটিং কৰিলে আমাক থেংক ইউ ছ' মাছ আকৌ নিশ্চয় আহিম আমি আহিম আৰু এয়া আছিলে আজি ব্লগটো চ' যদি ব্লগটো চাই ভাল পায় লাইক কৰিব কমেণ্ট কৰিব নতুনকৈ ছাবস্ক্ৰাইব কৰি দিব অলপ কম এটা নতুন জাৰ্ণিত নিউ প্লেচত টিল দেন বাই বাই টেক কেয়াৰ এণ্ড বাই বাই ফ্ৰম নামেৰি নেশ্যনেল পাৰ্ক বাই বাই দাদা থেংক ইউ ছ' মাছ ভাল লাগিলে আকৌ আহিম এণ্ড পালকি ৰিজৰ্টৰ পৰা ওলাই আহিছোঁ কি ধুনীয়া ৰিজৰ্ট আপোনালোকেও আহিব ইয়ালৈ এটা বৰ সুন্দৰ পৰিৱেশ মই সেই ঘৰতে আছিলোঁ মিছ কৰিম সেই ঘৰটো বাই বাই